পাটকাই বুকুত হৈ থকা অথবা হ'ব লগা যি কয়লা খনন তাক ৰোধ কৰিবলৈ এক তীব্ৰ আন্দোলন গঢ়ি তোলা হওক, ছ'চিয়েল মিডিয়াৰ জৰিয়তে সকলোকে জাগ্ৰত কৰা হওক। যদি আপুনি প্ৰকৃতি প্ৰেমিক আহক, আমাৰ লগত এই যুঁজ দিয়াত সহায় কৰক। ছেভ নেচাৰ, ছেভ দিহিং পাটকাই। প্ৰকৃতি থাকিলেহে প্ৰাণীকুল থাকিব, সেউজীয়া থাকিলেহে জীৱন থাকিব। আহকচোন আমি আমাৰ প্ৰকৃতিক ৰক্ষা কৰোঁ, অবৈধ খনন কাৰ্য বন্ধ কৰক আৰু প্ৰকৃতিক ৰক্ষা কৰক। ষ্টপ কয়েল মিনি, ষ্টপ ডিফৰেষ্টেশ্যন, ছেভ দিহিং পাটকাই। ধন্যবাদ। দিহিং পাটকাই আমাৰ, ষ্টপ কয়েল মিনি এণ্ড ছেভ দিহিং পাটকাই। দিহিং পাটকাই অস্তিত্বৰ সংকটত, দিহিং পাটকাইক ৰক্ষা কৰক, প্ৰকৃতিক ৰক্ষা কৰক।